নমস্কাৰ প্ৰথমে মই এছ এম নিউজলৈ মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি প্ৰথমতে মই ক'ব বিচাৰিম যে বি টি চি বা বি টি এ ডিত যি বি পি এফৰ গভমেণ্ট আছিল যোৱাকালি অন্ত পৰিলে আৰু ইয়াত মই ধন্যবাদ দিব লাগিব আমাৰ অসমৰ ৰাজ্যপাল তেখেতলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতক জগদীশ মুখী তেখেতলৈ তো তেখেতৰ যি গণতান্ত্ৰিকভাৱে যিটো ডিচিশ্যন সিদ্ধান্ত তাক আমি সকলোৱে আদৰণি জনাইছোঁ আমি আজিৰ পৰা এটা অনুভৱ কৰিছোঁ প্ৰকৃত গণতান্ত্ৰিক যিটো মৰ্যাদা আমাৰ বি টি ডি বাসী পালে তো এই মৰ্যাদাটো আমি সসন্মানে তেখেতক সন্মান জনাইছোঁ আৰু ভৱিষ্যতে গণতান্ত্ৰিকভাৱে যিখিনি অধিকাৰ সেই অধিকাৰটো আমি বি টি আৰবাসীয়ে নিশ্চয় পাবলৈ সক্ষম হ'ম আৰু ইয়াৰ জৰিয়তে বিগত সোতৰ বছৰত বি পি এফৰ নেতৃত্বত যি শাসন চলিছিল সেই শাসনত কি পাইছে কি হোৱা নাই কি হ'ল সেই কথাটো ৰাইজে অলৰেডি গম পাইছে আৰু যাৰ কাৰণে এটা নতুন পৰিৱৰ্তনৰ স্বাৰ্থত ৰাইজে দ সদল বোলে ওলাই আহিছে বিভিন্ন জাতি জনগোষ্ঠীত মানুহবিলাকে ওলাই আহিছে এই বি টি আৰ অঞ্চলত বসবাস কৰা ৰাইজৰ আশা আকাংক্ষা পূৰণৰ কাৰণে ইউ পি পি এল দলো আজি ৰাইজৰ ওচৰত থাকি পেলাই মাত মাতি আহি আছে তো মই আশা কৰিম আজি ভাৰত চৰকাৰ আৰু অসম চৰকাৰে আমাৰ বি টি এ ডি অঞ্চলতো গণতান্ত্ৰিক যি মৰ্যাদা সেই গণতান্ত্ৰিক মৰ্যাদাটো দি পেলাই আজি গভৰ্ণৰে তেওঁৰ হাতলৈ শাসন ভাৰ অনিৰ্দিষ্ট কাললৈকে লৈ লৈছে তো তাত আমাৰ কোনো ক'বলগীয়া নাই যে নিৰ্বাচনটো হওক সোনকালে অতি সোনকালে আৰু নিৰ্বাচনৰ দ্বাৰাই গণতান্ত্ৰিকভাৱে ৰাইজে প্ৰত্যুত্তৰ দিয়ক কোন ভা খঁচা কোন মিছা দুৰ্নীতি ভ্ৰচাচাৰ আজি যাতে কৰাপশ্যন যাতে বন্ধ হয় তাৰ একেণ্টছে ৰাইজে মূৰ দাঙি উঠক আমি সেইটোৱে আহ্বান কৰিম আৰু আজি আমি এইটোৱেই কথা ক'ব বিচাৰিছোঁ যে আমাৰ এই সোতৰ বছৰত আমি ৰাইজে যিখিনি আশা কৰিছিল গণতান্ত্ৰিকভাৱে যিখিনি মৰ্যাদা পাব লাগিছিল হয়তো এই অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠী বড়োসকলৰ বাহিৰেও বিভিন্ন জাতি জনগোষ্ঠীসকলে তেওঁলোকৰ যিটো গণতান্ত্ৰিক মৰ্যদা সেইটো পোৱা নাছিল আজি নিশ্চয় পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ জৰিয়তে মই এইটো কথাই ক'ব বিচাৰিছোঁ যে ইউ পি পি দলে এই অঞ্চলত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ সম মৰ্যদা সম অধিকাৰ আৰু সমভাৱপন্নভাৱে আন্তৰিকতাৰে আমি এখন সুস্থ চৰকাৰ গঠন কৰি পেলাই এখন সুস্থ সমাজ গঢ়িবৰ কাৰণে আমি চেষ্টা কৰিম এইটো কথা চবেই জানে চিক্স চিডিউলত এটা দফা আছে সেইটো সিদিনাখন বিশ্বজিৎ দৈমাৰীয়ে মানে কৈছে কথাটো আমিও সেইটো কথা জানো কিন্তু তেওঁ এটা কথা জানিব লাগে যে সংবিধানৰটো মৰ্যাদাটো আমি সকলোৱে দিব লাগিব গণতন্ত্ৰক আমি মৰ্যাদা সকলোৱে দিব লাগিব সংবিধানৰ কথাবিলাক মানুহক মিছলিড কৰি পেলাই মানে অন্যফালে মানে হেৰিটো দিশটো নি পেলাইও অন্য দি অন্যফালে দৃষ্টি নিক্ষেপ কৰি পেলাই যাতে বস্তুবিলাক মিছগাইড নকৰে আমি সেইটো আহ্বান জনাম পি পি এফ দলে তেওঁলোকৰ আপীল কৰিবই লাগিব সেইটো চবেই কৰিব যে আমি আৰু ছয় মাহ থাকিব পাৰিলে ভাল আছিল কিন্তু এইটো কথা সকলোৱে জনা উচিত সাধাৰণ মানুহ এজন সাধাৰণ জ্ঞান থকা মানুহ ক'ব যে আমাৰ বি টি চিত ইলেকশ্যনটো ঘোষণা হৈ গ'ল সাতাইছ তাৰিখৰ আগতেই ইলেকশ্যন দিন পৰ্যন্ত ঘোষণা হৈ গৈছিল এটা ক্ৰাইচিছ নেশ্যনেল এটা ক্ৰাইচিছ ইণ্টাৰনেশ্যনেল এটা ক্ৰাইচিছৰ কাৰণে হয়তো আমাৰ ইলেকশ্যনটো নহ'লগৈ তাৰিখত নহ'লগৈ কিন্তু তথাপি মডেল কৰ্ড অফ কণ্ডাক্ট আমাৰ ইয়াত দিয়া হ'ল তাৰোপৰি বি পি এফ দল নিজেই হাগ্ৰামা নিজেই কেণ্ডিডেট হিচাপে তেওঁ নমিনেশ্যন ছাবমিট কৰিলে নমিনেশ্যন একচেপ্ট হ'ল তেওঁলোকক কেণ্ডিডেট হিচাপে ঘোষণা কৰা হ'ল তাৰপিছত তেওঁ কোনটো যুক্তিত এজন মডেল কণ্ডএ কণ্ডাক্ট লাগি থকাৰ সময়ত কোনটো যুক্তিত এজন কেণ্ডিডেটে মানে শাসনভাৰ লৈ পেলাই শাসন চলাব বিচৰাটো এটা অযুক্তিকৰ অগণতান্ত্ৰিক এটা কথা সেইটো সকলোৱে জানে গতিকে এইবিলাক মানে মিছা কথা কয় মিছগাইড কৰিব বিচৰা সাধাৰণ ৰাইজক মিছগাইড কৰিব খোজা বুৰ্বক বনাব বিচৰা কিছুমান যুক্তি দি পেলাই যাতে আমি দেখিবলৈ পাইছোঁ এইটো কোনোপধ্য সম্ভৱ নহয় তেওঁলোকে আপিল কৰিব লাগে আপিল কৰিছে জাষ্ট তেওঁলোকেও জানে এই কথাটো তেওঁলোকে স্পষ্টভাৱে জানে যে তেওঁলোকে শাসনভাৰ তেওঁলোকৰ তাত কেয়াৰটেকাৰ হিচাপে তেওঁলোকে নাপায় ইলেকশ্যন ঘোষণা নহ'লে নোহোৱাৰ পিছত ইলেকশ্যনটো কিবা কাৰণত পাতিব নোৱাৰিলে বেলেগ কথা আছিল সেই কথাটো তেওঁলোকে জানে তো যিয়ে নহওক বাৰু সকলো সৰ্বদলীয় ব্যক্তিসকলে সৰ্বদলীয় এটা বৈঠকত সিদ্ধান্ত মৰ্মে সকলোৰে এক্সপাৰ্ট কমিটিবিলাকৰ সিদ্ধান্ত মৰ্মে বা দিল্লী গভমেণ্টৰ হোম মিনিষ্ট্ৰীৰ পৰা মানে যিটো মনিটৰিং ছিষ্টেম সেই চিষ্টেমৰ জৰিয়তে এটা সিদ্ধান্ত ল'লে যে এই ছিষ্টেমটো গৱ গৱৰ্ণৰৰ হাতত মানে ৰাখিব লাগিব অনিৰ্দিষ্ট কাললৈকে যেতিয়ালৈকে ইলেকশ্যন নহয় তো মই সেইকাৰণে ক'ম যে ইলেকশ্যনৰ দ্বাৰাই তেওঁলোকে শাসন ভাৰতটো বিচাৰক আজি জবৰদস্ত মানে এখন চৰকাৰত থকা কেণ্ডিডেটে জবৰদস্ত আৰু ছয়মাহ শাসন বিচৰাটো এটা মানে লজ্জাজনক কথা আৰু তেওঁলোকৰ দুৰ্বলতাটো স্পষ্টভাৱে ইয়াত ফুটি উঠিছে মানে তেওঁ নিজেই অংশবিধানিক কথাবিলাক কৈছে আজি জগদীশ মুখী নিচিনা এজন ৰাজ্যপাল তাতে ডাঙৰ ডাঙৰ এক্সপাৰ্টবিলাক আছে তেওঁলোকৰ গুণী জ্ঞানী আই এছ অফিচাৰৰ পৰা আৰম্ভ কৰি পেলাই তেওঁলোকৰ অসম গভমেণ্ট কেন্দ্ৰীয় গভমেণ্ট তেওঁলোকক যদি অসাংবিধানিক বুলি ক'ব বিচাৰিছে এইটোতো আমি আৰু ক'বলগীয়া নাই আৰু আটাইতকৈ ডাঙৰ কথা আছে তেওঁলোকে বিজেপি গভমেণ্টৰ লগত মানে মানে সংসদতে হওক বা আমাৰ এচেম্বলিতে হওক মানে এলায়েন্সত আছে বিজেপি গভমেণ্টৰ লগত এলায়েন্সত আছে তেওঁলোকৰ দ্বাৰাই মানুহক তেওঁলোকে একচুৱেলি কি হৈছে তেওঁলোকৰ যিটো লিডাৰশ্বিপ এই লিডাৰশ্বিপটো যাতে মানুহৰ মাজত সেয় প্ৰতিপূৰ্ণ হয় তেওঁলোকৰ কৰ্মীবিলাকৰ মাজত যাতে সেয় প্ৰতিপূৰ্ণ নহয় সেইকাৰণে তেওঁলোকে কিছুমান যুক্তিৰে অযুক্তিকৰ যুক্তিৰে তেওঁলোকক মানে পুতি মানে পতিয়নিয়াব বিচাৰিছে এইটো তেওঁলোকেও জানে যে তেওঁলোকে যিটো কথা কৈ আছে বিশ্বজিত দৈমাৰী যিটো কথা কৈ আছে সেইটোও তেওঁৰটোৱে অসাংবিধানিক এইটো বাকী যদি অসম গভমেণ্টক অসাংবি অসাংবিধানিক বুলি ক'ব বিচাৰিছে তেওঁ যদি চেণ্ট্ৰেল গভমেণ্টৰ ডিচিশ্যনটোক যদি অসাংবিধিক বিচাৰিছে তেওঁ মানে হেৰি কেচ কৰক কেচ কৰি পেলাই মানে তেওঁ দায়িত্বটো লওক এইটো যোৱাকালি সম্পূৰ্ণভাৱে শেষ হৈ গ'ল আজি মানে এটা কথা মই আজি উপলব্ধি কৰিছোঁ তে তেখেতসকলে বিগত সময়ছোৱাত বিগত পোন্ধৰ বছৰত তেওঁলোকে ইলেকশ্যন কৰি পেলাই জিকি গ'ল বিভিন্ন ধৰণৰ মানে বাহুবল ধনবলেৰে অবৈধভাৱে ইলেকশ্যন জিকি গ'ল তাৰপিছত আৰু কিমান দিন মানে তেওঁলোকে তেনেকৈ কৰি থাকিব মইতো আজি আজি উপলব্ধি হৈছে যে প্ৰকৃতিয়েও নেটছাৰীয়েও তেওঁলোকক মানে মানে ক্ষমা নকৰিলে সহ্য নকৰিলে যিটো কাৰণত আজি অট'মেটিকেলি তেওঁলোকৰ শাসনভাৰটো মানে আজি নোহোৱা হৈ গ'ল এইটো কোনো আমি কিন্তু ইলেকশ্যন দি পেলাই হাৰাই দিয়া নাই তেওঁলোকক তেওঁলোকেও ইলেকশ্যন মানে খেলিব পৰা নাই কিন্তু অট'মেটিকেলি তেওঁলোকৰ শাসন পাতত তেওঁলোকৰ হাতৰ পৰা গুচি গ'ল ত' ৰাইজে আশা কৰা মতে আশা কৰা ধৰণে ৰাইজৰ মাজত আজি যিটো শান্তি পৰিৱেশ আছে যে ইয়াত স্বেচ্ছাচাৰিতা যিটো ডিক্টেটৰশ্বিপ শাসন ব্যৱস্থা সেইটো আজি সম্পূৰ্ণৰূপে নোহোৱা হৈ গ'ল বি টি চি অঞ্চলৰ পৰা বি টি চি অঞ্চলৰ ৰাইজৰ লগত মই বা আমি একেলগে ৰাইজৰ ওচৰত গৈ পেলাই ৰাইজৰ ওচৰত কথা পাতি পেলাই এটাই কথাই গম পাইছোঁ যে সুশাসন এটা বিচাৰিছে মানে ইণ্টেলেকচুৱেলৰ পৰা আৰম্ভ কৰি পেলাই সাধাৰণ এজন খাতি খোৱা মানুহৰলৈকে যে তেওঁলোকে এটা সুশাসন বিচাৰিছে তেওঁলোকে এটা মানে মুক্তভাৱে মৰ্যাদাসম্পন্ন এটা জীৱন যাপন কৰিবৰ কাৰণে তেওঁলোকে এটা ব্যৱস্থা বিচাৰিছে যি ব্যৱস্থাত যাতে তেওঁলোকে সন্মানজনকভাৱে জীয়াই থকাৰ কাৰণে এটা ৰাস্তা পায় আজি মই এটা সৰু কথা ক'ব বিচাৰিছোঁ যে যিসকল চাকৰিয়াল আছে এই চাকৰিয়ালবিলাকৰ কৰ্মচাৰীবিলাকৰ এটা কাম কৰিবলৈ ভাল লগা এটা পৰিৱেশ তেওঁলোকে বিচাৰিছে সাধাৰণ খাতি খোৱা মানুহবিলাকেও এটা উপায় বিচাৰিছে য'ত তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকক এখন ভাল মানে সমাজ এখন ভাল ঘৰ দিব পাৰে তেনেকুৱা এটা পৰিৱেশ তেওঁলোকে বিচাৰিছে তো সেইকাৰণে সেইবিলাক কথা আমি আজি চিন্তা কৰিছোঁ আজি হাগ্ৰামাই চাব আজি হাগ্ৰামাই কি কৰিছে কেৱল তেওঁ পাৱাৰটো লোৱাৰ স্বাৰ্থত তেওঁ কাম কৰিছে পাৱাৰটো লোৱাৰ স্বাৰ্থত কাম কৰিছে আমি কিন্তু ইউ পি পি এল দলৰ আজি এটাই মুখে মুখে কথা লিডাৰবিলাকৰ মুখে মুখে এটাই কথা আমি সকলোকে সমমৰ্যদাভাৱে আমি সকলোকে সন্মান জনাই পেলাই সকলোৰে উন্নতিৰ কাৰণে আমি কাম কৰিম উন্নয়নৰ কাৰণ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ কাৰণে আমি বিভিন্ন ধৰণৰ ব্যৱস্থা আমি লৈছোঁ এতিয়া আমি অলপ আগতে আলোচনা কৰা হৈছে ইণ্টাৰনেল এটা আমাৰ পলিচি আছে যে এইটোৱেই কৰিছোঁ যে ইয়াত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহবিলাকৰ কাৰণে আমাৰ ইউ পি পি এলত তেওঁলোকৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ চেল থাকিব ধৰক বেংগলী চেল থাকিব মাইনৰিটি চেল থাকিব আদিবাসী চেল থাকিব ৰাজবংশী চেল থাকিব তো বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে তেওঁলোকক সমমৰ্যদাভাৱে সম্পূৰ্ণভাৱে অধিকাৰটো যাতে আমি তেওঁলোকে পায় সেইকাৰণে তেওঁলোকক বিভিন্ন মানে হেৰিত ৰাখি পেলাই আমাৰ লগত একেলগে কাম কৰাৰ সুযোগ আমি দিম